नमस्कार সকলকে পুনৰবাৰ মোৰ ইউটিউব চেনেল পংকজ লিংকালৈ স্বাগতম জনাইছো আৰু স্বাগতম জনাই আপোনালোকক দিবও লৈছো গুৱাহাটী জিলা প্ৰশাসনৰ তৰফৰ পৰা কোভিড কেন্দ্ৰিক যি নীতি নিৰ্দেশনা জাৰি কৰিছে নতুনকৈ নীতি নিৰ্দেশনা জাৰি কৰিছে সেই সম্পৰ্কে বিশেষ খবৰ দি আপোনালোকক জনাব বিচাৰিছো এই ভিডিঅটিৰ জৰিয়তে গতিকে ভিডিঅটো সম্পূৰ্ণ আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকক আৰু যিসকলে মোৰ ইউটিউব চেনেল পংকজ লিমকা সাবস্ক্রাইব কৰা নাই তেওঁলোকে সাবস্ক্রাইব কৰক আৰু বিভিন্ন জিলাখনৰ বিভিন্ন দিশৰ খা খবৰসমূহ পাই থাকক আপোনাৰ মোবাইলত ইউটিউবৰ জৰিয়তে এতিয়া আহিছো সেই বিশেষ খবৰ দিলে ইতিমধ্যে আপোনালোকে সকলোৱে অৱগত হৈছে যে যোৱাকালি মঙলবাৰে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সংবাদমেলৰ জৰিয়তে ৰাজ্যৰ নতুন নীতি নিৰ্দেশনা এছঅপি কোভিড সম্পৰ্কীয় নতুন এছঅপি সম্পৰ্কে সদৰি কৰিছে এক সংবাদমেলৰ জৰিয়তে আৰু এনে প্ৰেক্ষাপটত দেখিবলৈ পোৱা গৈছে যে জিলাসমূহক তিনিটা ভাগত বিভক্ত কৰা হৈছে আৰু পৃথকে পৃথকে এই নীতি নিৰ্দেশনা জাৰি হৈছে আজি ৰাতিপুৱাৰ পৰা বলবৎ হৈছে আজি ৰাতিপুৱাৰ ভাগৰ পৰা জিলাকেইখনত তো মই বিশেষভাৱে লৈ আনিছো আমাৰ গোৱালপাৰা জিলাৰ বিষয়ে গোৱালপাৰা জিলা প্ৰশাসনৰ তৰফৰ পৰা গোৱালপাৰা জিলাখনত নতুন নীতি নিৰ্দেশনা জাৰি কৰা হৈছে যদিও বা ৰাজ্য চৰকাৰে নতুন নীতি নিৰ্দেশনা জাৰি কৰিছিল তথাপিতো দেখিবলৈ পোৱা গৈছে যে গোৱালপাৰা জিলা দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষৰ দ্বাৰা এক নতুন নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই নিৰ্দেশনাত কোৱা হৈছে যে আজি ৰাতিপুৱাৰ পৰা সেই ব্যৱস্থা কাৰ্যকৰী হোৱাৰ কথা আছিল যদিও বহু পলমকৈ আমি এই অৰ্ডাৰ কপিটো পাইছো যাৰ বাবে এই ভিডিঅটো বনাওঁতে পলম হ'ল তো এই যি নতুন নিৰ্দেশনা আছে এই নতুন নিৰ্দেশনাত কোৱা হৈছে যে গোৱালপাৰা জিলাৰ সমগ্ৰ গোৱালপাৰা জিলাখনতে দিনৰ এক বজালৈকে সমূহ দোকান পোহাৰ খোলা থাকিব সকলো দোকান পোহাৰ খোলা থাকিব আৰু বিয়লি 5 বজালৈকে খোলা থাকিব কেৱল গেলামালৰ দোকান লগতে শাক পাচলিৰ যি দোকান আছে সেই দোকান থাকিব তাৰপিছতে থাকিব গাখীৰৰ দোকান গাখীৰ বিক্ৰী কৰা দোকানসমূহ খোলা থাকিব লগতে পহুৰ যি খাদ্য বিক্ৰী কৰা দোকান আছে সেই দোকানসমূহ খোলা থাকিব বিয়লি 5 বজালৈকে কিন্তু অন্যান্য যি দোকানসমূহ আছে সেই দোকানসমূহ দিনৰ 1 বজালৈকে খোলা থাকিব 1 বজাৰ পিছত বন্ধ হ'ব আৰু দিনৰ 2 বজাৰ পৰা কাৰ্ফিউ বলবৎ হ'ব সমগ্ৰ গোৱালপাৰা জিলাখনতে আৰু পূৰ্বৰ যি নীতি নিৰ্দেশনা আছিল যাতায়াতৰ ক্ষেত্ৰত সেই যাতায়াত ক্ষেত্ৰত যি নীতি নিৰ্দেশনা আছিল সেয়া একেই থাকিব যিসমূহ চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান আছে সেইসমূহ খোলাৰ যি নীতি নিৰ্দেশনা পূৰ্বতে আছিল সেই ব্যৱস্থাই বাহাল থাকিব 1 বজালৈকে খোলা থাকিব এই সমগ্ৰ চৰকাৰী বেচৰকাৰী যি অনুষ্ঠান প্ৰতিষ্ঠান আছে সেয়া 1 বজালৈকে খোলা থাকিব ভেকচিন ল'ব লাগিব তেওঁলোকে সমান্তৰালকৈ ই ৰিক্সা বা অট'ৰিক্সাৰ কথা এই অৰ্ডাৰখনত উল্লেখ কৰা আছে যে এগৰাকী চালক আৰু দুগৰাকীহে পেচেঞ্জাৰ ল'ব পাৰিব এইসমূহ বাহনত সমান্তৰালকৈ অন্যান্য যিসমূহ চাৰিচকীয়া বাহন আছে সেই বাহনসমূহত চালক থাকিব আৰু দুগৰাকীহে পেচেঞ্জাৰ তাতে থাকিব পাৰিব অৰ্থাৎ 3গৰাকী আৰু বাইকৰ ক্ষেত্ৰতো বাইকৰ দুচকীয়া বাহনত যাত্ৰী উঠাৰ ক্ষেত্ৰতো পূৰ্বৰ যি নীতি নিৰ্দেশনা আছিলে যে পুৰুষ আৰু এগৰাকী মহিলা বা বাচ্ছা শিশু থাকিব তাৰ দুজন পুৰুষে এখন বাইকত উঠিব নোৱাৰিব সেই একে ব্যৱস্থা বাহাল আছে সম্পূৰ্ণ আৰু একে ব্যৱস্থা বাহাল আছে যিদৰে কোৱা হৈছিল যে ধৰ্মীয় অনুষ্ঠানসমূহ বন্ধ থাকিব সমান্তৰালকৈ বিবাহ অনুষ্ঠানত 10গৰাকী লোকহে উপস্থিত থাকিব পাৰিব অন্ত্যেষ্টিক্ৰিয়া সময়ত 10গৰাকী লোক উপস্থিত থাকিব পাৰিব এই যিসমূহ ব্যৱস্থা আছিল এই ব্যৱস্থাসমূহ কিন্তু একেধৰণে থাকি যাব কেৱল 1 ঘণ্টা বঢ়াই দিয়া হৈছে গোৱালপাৰা জিলাত সমগ্ৰ গোৱালপাৰা জিলাখনতে 1 বজালৈকে দোকান পোহাৰসমূহ খোলা থাকিব অন্যান্য আৰু বিয়লি 5 বজালৈকে গেলামালৰ দোকান শাক পাচলিৰ দোকান যি খাদ্য সামগ্ৰী আছে পশু খাদ্য সামগ্ৰী আছে তাৰ দোকানসমূহ খোলা থাকিব কিন্তু পূৰ্বৰ যি এছঅপি নীতি নিৰ্দেশনা জাৰি কৰা আছিল তাত এটা কথা স্পষ্টভাৱে উল্লেখ কৰা আছিল ওৱান ছাইড দোকান খোলা দোকান পোহাৰসমূহ খোলাৰ কথা উল্লেখ কৰা আছিল এছঅপিখনত কিন্তু আজি আমি যিখন এছঅপি পাইছোঁ সেই এছঅপিখনত কিন্তু ওৱান ছাইডে খুলিব লাগিব বুলি তাত কোনো ধৰণৰ স্পষ্ট কোনো শব্দ তাত উল্লেখ নাই তো 1 বজালৈকে দোকান পোহাৰসমূহ খোলা থাকিব আৰু অন্যান্য আৰু বিয়লি 5 বজালৈকে গেলামাল শাক পাচলি গাখীৰ তাৰপিছতে আহিছে আপোনাৰ যিসমূহ পশু খাদ্য সামগ্ৰী আছে সেইসমূহ দোকানসমূহ খোলা থাকিব বুলি এছঅপিখনত উল্লেখ কৰা আছে আৰু পূৰ্বৰ বাকী যি নীতি নিৰ্দেশনা আছে সেয়া কিন্তু একেই আছে গতিকে ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু গঠনমূলক দিহা পৰামৰ্শ দিব ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাই